মহানগৰ আৰক্ষী জালত যুৱতী আক্ৰমণকাৰী ধাৰাপুৰৰ পৰা অভিযুক্ত ইব্ৰাহিমক আটক কৰিছে সানমাৰী আৰক্ষী বুধবাৰে নিশা গান্ধীবস্তিত এগৰাকী যুৱতী আক্ৰমণ কৰি পলাতক আছিল এই লোকজন বৰ্তমানেও সংকটজনক অৱস্থাত চিকিৎসাধীন হৈ আছে যুৱতীগৰাকী উত্তৰ গুৱাহাটী ভেটামুখত অঘটন কুৱা চাফা কৰিবলৈ গৈ কৰুণ মৃত্যু খাব দিলে এজন শ্ৰমিকে মৃত শ্ৰমিকজন কান্দু ওৰফে আমজাদ আলী ঘটনাৰ আধা ঘণ্টাৰ পাছতহে প্ৰতিবেশীয়ে আৰক্ষীক খবৰ দিয়ে হোজাই নীল বাগানত ভয়ংকৰ অগ্নিকাণ্ড জুই জাগল তিনিটা পৰিয়ালৰ ঘৰ অগ্নিকাণ্ডত বিস্ফোৰিত তিনিটা ৰন্ধন গেছ চিলিণ্ডাৰ প্ৰথমতে প্ৰাণ ৰক্ষা পৰিল পৰিয়াল কেইটাৰ কেইবাজনো লোকৰ ৰন্ধন গেছ লীক হৈ জুই সূত্ৰপাতৰ সন্দেহ গৌৰৱ গগৈ পুনৰ কটাক্ষ মুখ্যমন্ত্ৰী যোৰহাটৰ লগত গৌৰৱ গগৈৰ কোনো সম্পৰ্ক নাই বুলি মন্তব্য কৰি নগাঁও কলিয়াবৰতে ব্যস্ত থাকিল বুলি কটাক্ষ কৰে মুখ্যমন্ত্ৰীয়ে গৌৰৱে যোৰহাটৰ কিবা বিষয়ত মাত মাতিছেনে বুলিও প্ৰশ্ন উত্থাপন কৰে মুখ্যমন্ত্ৰীয়ে অসমত বন্দুকৰ শব্দ বিহু নাহে গুলি কেতেকীৰ মাততহে বিহু আহে বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী প্ৰচাৰ সভাত মন্তব্য কৰে বিপুৰীয়া বিধানসভা সমষ্টিৰ নাৰায়ণপুৰ উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত মুখ্যমন্ত্ৰীগৰাকীৰ নিৰ্বাচনী সভা ৰাজ্যবাসীক প্ৰাণ খুলি ৰঙালী বিহু উদযাপন কৰিবলৈ আহ্বান জনায় মুখ্যমন্ত্ৰী ড০ হিমন্ত বিশ্ব শৰ্মাই প্ৰথম পৰ্যায়ত নিৰ্বাচন হ'বলগীয়া পাঁচোটা সমষ্টিতে বিজেপিৰ জয় নিশ্চিত বুলি দাবী কৰে মুখ্যমন্ত্ৰীয়ে ঢকুৱাখনাত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ ঢকুৱাখনাৰ ৰাজহুৱা খেলপথাৰত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী ৰণদংকা কেইবা সহস্ৰাধিক জনতাৰ উপস্থিতিত অনুষ্ঠিত হয় বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ সভা ৰঙালীৰ আনন্দ উৎসাহৰ মাজতে মুখ্যমন্ত্ৰীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ কাকপথাৰত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ সভা কাকপথাৰৰ পাছত ঢকুৱাখনাত নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনী সভাত কংগ্ৰেছক টাৰ্গেট বলিউডৰ কুইন কংগনা ৰাণাৱত হিমাচল প্ৰদেশৰ মাণ্ডি সমষ্টিত বিজেপি প্ৰাৰ্থী কংগনাই চলাইছে মাৰাথন নিৰ্বাচনী প্ৰচাৰ লুটপাটৰ বাহিৰে কংগ্ৰেছে কি কৰি আছে বুলি প্ৰশ্ন কংগনাৰ উত্তৰাখণ্ডৰ ৰামনগৰত কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীৰ নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী সভাত অংশ লৈ প্ৰিয়ংকা গান্ধীয়ে কংগ্ৰেছক চোকা ভাষাৰে সমালোচনা কৰে কংগ্ৰেছ বিগত দহ বছৰ ক্ষমতাত নাই বুলি মন্তব্য কৰি কিমান দিনলৈ বিজেপিয়ে কংগ্ৰেছক দোষ দি থাকিব বুলিও প্ৰশ্ন কৰে প্ৰিয়ংকা সোণাৰীৰ শান্তপুৰ নামঘৰত সেৱা ল'লে সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই বিৰোধীৰ পৰাজয় দেশৰ বাবে মংগল বুলি কটাক্ষ কৰে বিজেপি নেতাগৰাকীয়ে বিজেপিৰ দল ধৰ্মভ্ৰষ্ট নহয় বুলি মন্তব্য কৰিলে সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই কংগ্ৰেছৰ ক্ৰোধাৰ সমালোচনা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ পৰিয়ালবাদে কংগ্ৰেছ দল শেষ কৰিলে বুলি মন্তব্য গৌৰৱ গগৈ ক্ৰোধাৰ সমালোচনা জয়ন্ত ভূপেন বৰাই কমেডি কৰিলে চাই ভাল লাগে বুলি ককৰ্থনা কৰিলে মন্ত্ৰীগৰাকীয়ে যোৰহাট নগৰত ফ্লাইং স্কোৱাৰ্ড আৰু যোৰহাট সদৰ আৰক্ষীৰ অভিযানত এখন ইনোভা বাহনৰ পৰা ১,০০,০০০ টকা জব্দ কৰা হৈছে ধনখিনি জব্দ কৰা হৈছে হোজাই চাহাবুদ্দিন মজুমদাৰ নামৰ এগৰাকী ঠিকাদাৰৰ পৰা চাহাবুদ্দিন মজুমদাৰ কংগ্ৰেছ হোজাই জিলাৰ সংখ্যালঘু কোষৰ সভাপতি চামগুৰিৰ শালপাৰাত উত্তপ্ত পৰিস্থিতি বিধায়ক নুৰুল হুদা আৰু কাজিৰঙাৰ কংগ্ৰেছ প্ৰাৰ্থী ৰোজলিনা তিৰ্কীক বহুখেদা কংগ্ৰেছৰ সভাত বিজেপিৰ কৰ্মীয়ে সুৰেশ বৰা জিন্দাবাদ ধ্বনি দিলে বৈদ্যুৎ বৰ্দলৈ আৰু ৰোজলিনা তিৰ্কীৰ হৈ প্ৰচাৰ চলাবলৈ গৈছিল হুদা আৰু তিৰ্কী বঙাইগাঁৱত উপস্থিত মন্ত্ৰী জয়ন্তমল্ল বৰুৱা নলবাৰীত প্ৰধানমন্ত্ৰীৰ জনসভাৰ প্ৰস্তুতি বৈঠক সভাত অংশগ্ৰহণ কৰে মন্ত্ৰীগৰাকীয়ে 17 এপ্ৰিলত নলবাৰীৰ বৰকুৰাত নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে বিজেপিৰ কাৰ্বি পাহাৰৰ জ্যেষ্ঠ নেতা প্ৰদীপ ৰংপিৰ পদত্যাগ চি কে এ এছিৰ চাৰিটা কাৰ্যকালৰ ই এম আছিল প্ৰদীপ ৰংপি জয়ৰাম ইংলেণ্ড জগত সিং ইংটি প্ৰদীপ ডিফুজৰ পাছত বিজেপিৰ সম্পৰ্ক ছেদ কৰিলে প্ৰদীপ ৰংপিয়ে বিজেপিলে কেইবাজনো কংগ্ৰেছ নেতা আহতগুৰিত বিজেপিৰ যোগদান সভা গেৰুৱা বহন পিন্ধিলে মানিকপুৰ গাঁও পঞ্চায়তৰ কংগ্ৰেছ দলৰ বহুকেইগৰাকী নেতাই বিজেপিলৈ নিৰাপদ পাটৰ সৌৰভ পাটৰ পুন্না বৰদলৈ হিতেশ্বৰ বৰদলৈ অজিত বৰদলৈ আৰু অবিনাশ কোঁৱৰ কংগ্ৰেছৰ কটাক্ষ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ প্ৰধানমন্ত্ৰীৰ মিটিঙৰ বাবে ৰাহুল গান্ধীয়ে ভয় খাই মিটিং বাতিল কৰিছে কংগ্ৰেছ এতিয়া কটোৱেই নাই বৰপেটাৰ কংগ্ৰেছ প্ৰাৰ্থীজনক কোনেও চিনি নাপায় বুলি কটাক্ষ কৰে মন্ত্ৰীজনে গৌৰৱ গগৈ আৰু মনোজ ধানোৱাৰক কটাক্ষ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ নিৰ্বাচনৰ পাছত গৌৰৱ গগৈ পঞ্চায়ত পৰ্যায়ৰ নেতাও হৈ নাথাকিব বুলি কটাক্ষ কৰে মন্ত্ৰীয়ে মন্ত্ৰীগৰাকীয়ে দুৰ্নীতি কৰি ডিব্ৰুগড়ৰ আপৰ প্ৰাৰ্থী মনোজ ধানোৱাৰ জেললৈ গৈছে বুলিও মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে মিজোৰামত নিৰ্বাচনী আচৰণ বিধি ভংগৰ অভিযোগ নিৰ্বাচনী ব্যয়ৰ ক্ষেত্ৰত থকা বিধি উলংঘনৰ অভিযোগ জেড পি এম এম এন এফ আই এন চি বিজেপি পি চিৰ লগতে নিৰ্দলীয় পাৰ্টীয়ে নিৰ্বাচন আয়োগক ইমেইল যোগে প্ৰেৰণ কৰিছে অভিযোগ তামিলনাডুত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰ মাডুৰাইত অমিত শ্বাহৰ বিশাল ৰোড শ্ব
2.5 কিলোমিটার দৈর্ঘ্য রোড শোত হাজার হাজার বিজেপি কর্মী আর সমর্থকে অংশগ্রহণ করে নির্বাচনী প্রচারত অংশ লো ডিএমকে আর এআইডিএমকে সমালোচনা অমিত শাহর নির্বাচনী প্রচারের মাজতে মিঠাই দোকানত উপস্থিত হল রাহুল গান্ধী তামিলনাডুর কোয়েম্বাটুর সিঙ্গানালুরর এখন মিঠাই দোকানত দেখা গল রাহুল গান্ধী দোকানখনের কর্মচারীসকলের সহিতেও মত বিনিময় করে রাহুল গান্ধী করিমগঞ্জের টিংগত বিজেপি প্রার্থী কৃপানাথ মাল্লার প্রচার দলীয় কর্মী পদাধিকারীসলক লিনে রাতে গাঁও ভূয়ে প্রচার অভিযান চলাই আছে বিজেপি প্রার্থীগিয়ে উত্তর করিমগঞ্জ বিধানসভা সমির মহিষাসন মাইজগ্রাম লঙ্গাইঘাটত মাল্লার জনসভা ভূপেন বরা কটাক্ষ বিধায়ক কৌশিক রায়ের ভূপেন বরায় মন্ত্রী পরিমল শুক্লবৈদ্য করা সমালোচনার প্রত্যুত্তর দিলে লক্ষীপুর সমির বিধায়কজনে ভূপেন বরার সভাত মানুষ হওয়া নাই বলে মন্তব্য করলে বিধায়কগুলো রাজ্য লোকসভা নির্বাচনের প্রচারের সুট বইছে স্টার কেম্পেইনার পঞ্জাবর মুখ্যমন্ত্রী ভগবন্ত মানর নির্বাচনের অনদঙ্কা আম আদমি পার্টির প্রার্থী হয়ে নির্বাচনী প্রচার মুখ্যমন্ত্রীগী শনিবার বিশ্বনাথ চারিআলিত ভগবন্ত মানর পদযাত্রা নির্বাচনী প্রচারের নাগাল্যান্ড বিজেপির রাষ্ট্র সভাপতি জে পি নাড্ডা চুমুকে ডিমাত নির্বাচনী প্রচার সভা জে পি নাড্ডার বিজেপি মিত্রজোটের অন্যতম অংশীদার হল এনডিপিপির হয়ে প্রচার জে পি নাড্ডার বিহুর মাজতে নির্বাচনী প্রচার ব্যস্ত মন্ত্রী ডক্টর অনুজ পেগু সমগ্রবাসী রাইজলে রঙালী বিহুর শুভেচ্ছা জানালে শিক্ষামন্ত্রী অনুজ পেগুয়ে রাজ্য সুখ শান্তির বিরাজমান হোক তারই কামনা মন্ত্রীগী হোজাই বিজেপির মারাথন প্রচার বিজেপির হোজাই জেলা আইন কোষর কার্যকর্তাসকলে অব্যাহত রাখিছে ব্যাপক নির্বাচনী প্রচার ব্যবসায়িক প্রতিষ্ঠানের ঘরে ঘরে গিয়ে প্রচার চলাইছে বিজেপি কর্মীসকলে হোজাই শঙ্করদেব নগরতো নির্বাচনী প্রচার লোকসভা নির্বাচনের প্রাক্ষণত সদৌ আহোম সভার প্রতিক্রিয়া উন্নয়নের পক্ষে থাকিব আহোম জনগোষ্ঠীর ভোট 16 এপ্রিলের ভিতর আহোম জনগোষ্ঠীক আশ্বস্ত হব পরাকর সকল রাজনৈতিক দলক স্থিতি স্পষ্ট করবলে দাবি জানাইছে আহোম সভায় ধুবুরী লোকসভা সমষ্টিত নির্দলীয় প্রার্থীরূপে প্রতিদ্বন্দ্বিতা করব চুকুর আলিয়ে জেলা আয়ুক্ত কার্যালয়ের চুকুর আলিয়ে সংগ্রহ করলে মনোনয়ন পত্র সাংসদ বদরুদ্দিন আজমল আর কংগ্রেস প্রার্থী রকিবুল হুসেইনক সমালোচনা চুকুরর বরপেটাত রাইজে আটক করলে নারী সরবরাহকারী চুলি খুড়ায় উত্তম মধ্যম ফুটায় আরক্ষীক গতালে মজিবর আলী নামৰ নারী সরবরাহকারী প্রেমর চলনার নারী সরবরাহর ঘটনাক লো উদ্বিগ্ন বরপেটাবাসী গরু বিহুর দিনায় নুমলীগড়ের রজাবাড়ীত গরুর গা ধুয়াবলে গৈ ধনশিরি নৈত সন্ধানহীন এজন কিশোর সমনিয়ার লগতে পুয়াতে গরুর গা ধুয়াবলে গৈছিল জ্ঞানদীপ তাঁতি নামৰ কিশোরজন ফুবলে আহি বাক্সার চকীত যুবকর সলিল সমাধি মৃত যুবকজন নলবারী জেলার মোকালমার ওয়াজ দ্বীপ আহমেদ পাঁচজন বন্ধুর সহ ভারত ভূটান সীমান্তর বন্ধুস্থলীল আহিছিল যুবকজন এস ডি আর এফে উদ্ধার করে যুবকজনের মৃতদেহ রঙিয়া নগরের স্টেশন রোডের মোবাইল দোকানত চুরর সাফাই অভিযান দোকানখনের পর চুরে লুটি নিলে লাখ লাখ টাকার মোবাইল ফোনের সা সামগ্রী চুর প্রবেশের দৃশ্য সিসিটিভি ক্যামেরাত বন্দী হয়েছে আরক্ষী সমগ্র ঘটনার তদন্ত ইতিমধ্যে আরম্ভ হয়েছে আজি কিছুদিনের পর রঙিয়ার এই অঞ্চলট প্রায় চুরর তাণ্ডব চলি অহা বলে রাইজে অভিযোগ অনার পিছতো কিন্তু আরক্ষী ব্যবস্থা গ্রহণ করবা নাই আজিও উদ্ধার নহল আইজল জুলজিক্যাল পার্কর পলায়ন করা ভালুকটো 1 এপ্রিলের ধুমুহার মাজতে চিড়িয়াখানার পর পলায়ন করেছিল ভালুকটোয় ইফালে ভালুকটোর পলায়নের পাশের বন্ধ হয়ে থাকা চিড়িয়াখানার শনিবারের পর্যটকের মুক্তি করে দিয়া হয়েছে ড্রোন ক্যামেরার যোগেও ভালুকটো কত থাকি পারে বা কোন হাবিত থাকি পারে সেয়া ইতিমধ্যে পর্যবেক্ষণ করে থাকা হয়েছে যদিও বা কোনো সন্ধান এতালেকে নাই ওলা শক্তিপীঠ কামাখ্যা মন্দিরের যুব চেতনার উদ্যোগত দুদিনিয়া শ্রী বিদ্যা একাদশ লক্ষ্য কুম কুমারসন মহাযজ্ঞ স্বামী অভিষেক ব্রহ্মচারীর নির্দেশনাত আয়োজিত হয়েছে মহাযজ্ঞ মহাযজ্ঞত রাজ্যপাল গুলাব চন্দ কাটারিয়ায়ও অংশগ্রহণ করে সিডনীত কিশোরের চুরিকাঘাতত নিহত কিশোর গুরুতর অবস্থা চিকিৎসাধীন আন এটা কিশোর দুনসাইডর পাওয়ার স্ট্রিটর এখন বিদ্যালয়ের সমীপত সংঘটিত হয়েছে এই ঘটনাটো এক চাঞ্চল্যকর ঘটনা সংঘটিত হয়েছে ঘটনা সন্দর্ভত আরক্ষী অব্যাহত রাখিছে তদন্ত কিশোরের চুরিকাঘাত সিডনীত তার ফলত নিহত হয়েছে এগারী কিশোর ব্যক্তিগত কারণত এই ঘটনা সংঘটিত হয়েছে নাকি তার উপর ভিত্তি করে আরক্ষী অনুসন্ধান আরম্ভ করেছে নিমাতী মাজুলীমুখী ফেরীত অঘটন নিমাতীর মাজুলী অভিমুখে আহি থাকা এস বি সেনিমাইত পানী সোমাল নিমাতীর অফলামুখ অভিমুখে আহিছিল ফেরীখন চারিখন গাড়ি সহ 20ৰো অধিক বাইক আছিল এই ফেরীখন আন এখন ফেরীরে যাত্রীসকলক উদ্ধার করা হয় হাইলাকান্দি সি আর পি এফ জওয়ানের রহস্যজনক মৃত্যু জওয়ানজনে নিজের সার্ভিস বন্দুকের গুলিয়ায় আত্মহত্যা করার সন্দেহ মৃত জওয়ানজন বাদেশ্বরাই হাইলাকান্দি জেলার পাঁচগ্রামের একটা অস্থায়ী শিবিরত কর্তব্যরত আছিল জওয়ানজন কিন্তু কি কারণে সি আর পি এফ জওয়ানজনের রহস্যজনক মৃত্যু হল বা সার্ভিস পিস্তলের গুলিয়ারে সেয়া এতালেক স্পষ্ট রূপত পোহরলে নাই অহা
ইফালে দুধনৈত এটা উৱলি যোৱা মৃতদেহ উদ্ধাৰ হৈছে ৰেলপথৰ পৰা কিছু দূৰৈৰ জংঘলত উদ্ধাৰ হৈছে মৃতদেহটো উলংগ অৱস্থাত মৃতদেহটো উদ্ধাৰ হৈছে দুৰ্গন্ধ ওলোৱাৰ পাছত স্থানীয় ৰাইজে মৃতদেহটো প্ৰত্যক্ষ কৰে প্ৰথমতে দুৰ্গন্ধ ওলোৱাৰ পিছত স্থানীয় ৰাইজে সেই অঞ্চলটো বিচাৰ খোচাৰ কৰে তাৰপিছত এটা মৃতদেহ উদ্ধাৰ কৰে কিন্তু এতিয়ালৈকে মৃতদেহটোৰ কোনো পৰিচয় পোৱা হোৱা নাই দেৰগাঁৱত বনকৰ্মী গুলীত আহত হৈছে এগৰাকী যুৱক গড় খেদিবলৈ চলোৱা গুলী লাগিল যুৱকৰ ডিঙিত বনকৰ্মী গুলীত আহত হোৱা যুৱকজন হৈছে নাছিৰুদ্দিন তেওঁ বৰ্তমান সংকটমুক্ত হৈ আছে তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হয় চিকিৎসকে সংকটমুক্ত বুলি কৈছে এই ঘটনা সংঘটিত হৈছিলে যি সময়ছোৱাত গড়টো প্ৰথমতে ৰাইজে দেখে দেখাৰ পিছতে তেওঁলোকে বন বিভাগক খবৰ দিয়ে যদিও সেই সময়ছোৱাতে যথেষ্ট সংখ্যক লোক বাহিৰলৈ ওলাই আহে আৰু যাৰ ফলত গড়টো উত্তেজিত হৈ পৰে আৰু গড়েও আক্ৰমণ কৰে আন এজন যুৱকক কিন্তু তেতিয়ালৈকে বন বিভাগৰ লোক আহি উপস্থিত হয় কিন্তু তাত যথেষ্ট সংখ্যক লোক তাত হোৱাৰ বাবে সমাৱেশ হোৱাৰ বাবে বন বিভাগৰ লোকেও সেই সময়ছোৱাত পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনিব নোৱাৰে আৰু যাৰ ফলত শূন্যলৈ চলোৱা গুলী আহি এগৰাকী যুৱকৰ ডিঙিত লাগে হাঁহচোৰাত এই ঘটনাস্থলীত উপস্থিত আৰক্ষী চি আৰ পি এফৰ দল গুলীবিদ্ধ যুৱকজনক ততাতৈয়াকৈ হাস্পাতালে ভৰ্তি কৰোৱাৰ পিছত চিকিৎসকে শেহতীয়াকৈ জনাইছে তেওঁ সংকটমুক্ত জয়ানগৰৰ দুৰ্ঘটনাত পতিত বিধায়কৰ বাহন দুৰ্ঘটনাত পতিত পাছিঘাটৰ বিধায়ক তথা প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী নিনং এৰিং দুৰ্ঘটনাত সামান্যভাৱে আঘাতপ্ৰাপ্ত হৈছে বিধায়কগৰাকী দুৰ্ঘটনাৰ পাছতে ঘটনাস্থলীত আৰক্ষী দল উপস্থিত হৈছে আৰু বিধায়কগৰাকীক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে করিমগঞ্জে 20 কোটি টাকার ড্রাগস জব্দ আরক্ষী আটক করে দুই সরবরাহকারী ডিমাপুরের আহি থাকা সময়তে জব্দ করা হয়েছে এখন বাহনের জব্দ করা হয়েছে নিচা জাতীয় টেবলেট কিনে দীর্ঘদিন ধরে দুই সরবরাহকারিয়ে চলাই আসছিল ড্রাগসর ব্যবহার আটক আবুল হুসেন আর সাহারুল ইসলাম মিজোরামত জব্দ 50 লাখ টাকার বিদেশী সুরা আর সিগারেট আসাম রাইফলস আর শুল্ক বিভাগৰ যৌথ অভিযানত জব্দ হৈছে পুৰা চম্পাই জিলাৰ মুয়াল কাবিত চলিছিল অভিযান অভিযানত উদ্ধাৰ বুজন পৰিমাণৰ বিদেশী চিগাৰেট হাতিঙিমাৰী কুকুৰাডাঙাত আৰক্ষী অভিযানত জব্দ হৈছে 6টাকৈ চোৰাংম হাতিঙিমাৰী কুকুৰাডাঙা ভাৰত বাংলা সীমান্তত আৰক্ষীয়ে চলাই অভিযান আৰক্ষীৰ অভিযানৰ উমান পাই চোৰাংম সৰবৰাহকাৰীয়ে পলাই যাবলৈ সক্ষম হয় অৱশ্যে গৰুৰ পিছত এতিয়া মৌ চোৰাংকৈ এনেকৈ বিক্ৰী কৰা হৈছে দক্ষিণ শালমৰাত আৰক্ষীয়ে চোৰাং শ্ৰেণী বিৰুদ্ধে অভিযান আমবাৰী পাৰঘাটত অভিযান চলাই আৰক্ষীয়ে জব্দ কৰিছে এখন শ্ৰেণীভৰ্তি ভলেৰো পিকআপ বাহন বাংলাদেশলৈ অবৈধভাৱে সৰবৰাহ কৰিছিল শ্ৰেণীখিনি গাড়ীখনৰ পৰা এতিয়ালৈকে 36টা বেগ চেনি জব্দ কৰা হৈছে বৃহৎ পৰিমাণে কফ চিৰাপ জব্দ হৈছে ধুবুৰী জিলাৰ অসম বংগ সীমান্তৰ চাকুলীয়াত আৰক্ষীয়ে চলাই অভিযান সুবজিৎ নামৰ বাছ এখনৰ তালাচী চলাই জব্দ কৰা হৈছে সামগ্ৰীখিনি ঘটনাত ৰাজু চাহা নামৰ এজনক আটক কৰিছে মধ্যপ্ৰাচ্যত আকৌ যুদ্ধ কলিয়া ডাৱৰ ইৰাণৰ ইজৰাইল আক্ৰমণৰ আশংকাতে ভাৰতকে ধৰি কেইবাখনো দেশে নিজ দেশৰ নাগৰিকক ইজৰাইল ভ্ৰমণত বাধা আৰোপ কৰিছে ভাৰত ফ্ৰান্স ৰাছিয়া ব্ৰিটেইন আৰু পোলেণ্ডে নিজ নিজ দেশৰ নাগৰিকক ইজৰাইল ভ্ৰমণত বাধা আৰোপ কৰিছে ভাৰতে গেমাৰৰ সৈতে প্ৰধানমন্ত্ৰী মোদীৰ বাৰ্তালাপ কেইবাগৰাকীও গেমাৰৰ সৈতে আধা ঘণ্টা ধৰি প্ৰধানমন্ত্ৰীয়ে মত বিনিময় কৰে প্ৰধানমন্ত্ৰী মোদী গেমাৰৰ সৈতে অন্যান্য বাৰ্তালাপৰ দ্বাৰা দেশবাসীয়ে বুজ দি পালে বা বুজ ল'লে দেখা আছামৰ প্ৰতিভা আৰু মানসিকতা আৰু এইকেইগৰাকী যিহেতু যথেষ্ট জনপ্ৰিয় গেমাৰ আৰু তেওঁলোকক নিমন্ত্ৰণ কৰা হৈছিলে আৰু তেওঁলোকৰ সৈতে কথা বতৰা পাতিছিলে তেওঁলোকে জনাইছিলে যে প্ৰধানমন্ত্ৰীগৰাকীয়ে তেওঁলোকৰ বয়সৰ দৰেই চিন্তা চৰ্চা কৰে আৰু তেনেধৰণে তেওঁলোকৰ সৈতে তেওঁ কথা পাতিছিলে যাৰ ফলত তেওঁলোক যথেষ্ট আপ্লুত হৈ পৰে আৰু গৌৰৱান্বিত হৈ পৰে 15 এপ্ৰিলত উচ্চতম ন্যায়ালয়ত কেজৰিৱালৰ আবেদনৰ শুনানি ন্যায়াধীশ সঞ্জীৱ খান্না আৰু দীপাংকৰ দত্তৰ বিচাৰপীঠে গ্ৰহণ কৰিব শুনানি দিল্লী উচ্চ ন্যায়ালয়ৰ ৰায়ক প্ৰত্যাহ্বান জনাই সৰ্বোচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকী কলকাতাৰ ৰামেশ্বৰম কেফে বিস্ফোৰণৰ গোচৰত নতুন তথ্য পোহৰলাইছে ড্ৰিম গেষ্ট হাউচৰ চিচিটিভি ভিজুৱেল ভুৱা পৰিচয়ে 25 মাৰ্চৰ পৰা 28 মাৰ্চলৈকে গেষ্ট হাউচটোত আছিল ধৃত দুই অভিযুক্ত 10 দিনৰ বাবে আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰা হৈছে দুই অভিযুক্ত আৰক্ষীৰ যাৰ বৃহৎ বাইক চুৰংগেং সোণাপুৰ তথা ডিমৰীয়াৰ বিভিন্ন ঠাইত চুৰি হোৱা 5খন বাইক উদ্ধাৰ কৰাৰ লগতে মহিলাসহ 4 বাইক চোৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আটাইকেইখন বিলাসী বাইক মেঘালয়ৰ নংপু অঞ্চলৰ পৰা উদ্ধাৰ কৰিছে সোণাপুৰ আৰক্ষীয়ে কলকাতাৰ জেছৰ ৰোডৰ বস্তিত ভয়ংকৰ অগ্নিকাণ্ড নিমিষতে জুই লেলিহান শিখা আৱৰি ধৰা সমগ্ৰ অঞ্চলটোত বিধ্বংসী অগ্নিকাণ্ডক লৈ অঞ্চলজুৰি তীব্ৰ আতংক গৰু বিহুৰ দিনাই ওদালগুৰি ভুটীয়া চঙত অঘটন বন্যহস্ত্ৰীৰ আক্ৰমণত নিহত এগৰাকী মহিলা নিহত মহিলাগৰাকী গুমি ওৰাং নিশা শুই থকা অৱস্থাতে বন্যহস্ত্ৰীয়ে আক্ৰমণ কৰে গুমি ওৰাং নামৰ মহিলাগৰাকীক ঘটনাক কেন্দ্ৰ কৰি অঞ্চলটোত শোকৰ ছাঁ পৰে গৰু বিহুৰ দিনাই কলিয়াবৰ চাহ বাগিচাৰ শ্ৰমিকসকলে প্ৰতিবাদ সাব্যস্ত কৰে প্ৰাপ্য মজুৰি বিচাৰি শ শ মহিলা ওলাই আহে 3 সপ্তাহ ধৰি শ্ৰমিকে লাভ কৰা নাই প্ৰাপ্য মজুৰি 14 মাহে লাভ কৰা নাই ৰেচন কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰ্যটন পথত বনৰজাৰ টহল বনৰজাৰ ৰোমাঞ্চকৰ দৃশ্য দেখি অভিভূত হৈ পৰে পৰ্যটক কহৰা বনাঞ্চলৰ পৰ্যটন পথত পৰ্যটকৰ সন্মুখত বনৰজা
টুৰিষ্ট গাইড ৰূপম চেতিয়াৰ কেমেৰাত আবদ্ধ হৈছে ৰোমাঞ্চকৰ দৃশ্য। আৰম্ভ হ'ল অসমীয়াৰ প্ৰাণৰূপাণৰ ৰঙালী বিহু। প্ৰথম দিনাই ৰাজ্যজুৰি পালন কৰা হয় গৰু বিহু। গোধনক নোৱাই ধুৱাই শ্ৰীবৃদ্ধি মংগল কামনা কৰিলে কৃষিজীৱীৰে কয়ে। গ্ৰামাঞ্চলসমূহত দেখা গৈছে গৰু বিহু উত্তপ্ত পৰিৱেশ। মহানগৰীৰ জজ খেলপথাৰত কঁকাল ঘূৰাই নাচিলে জনপ্ৰিয় অভিনেত্ৰীয়ে। জজ খেলপথাৰত সদৌ অসম ছাত্ৰ সন্থাৰ মুকলি বিহু। ৰাজ্য বহুকেইগৰাকী বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে আছু বিহুত। আমন্ত্ৰিত বিহুদলেও প্ৰদৰ্শন কৰে অনুষ্ঠান। অনুষ্ঠানত কেইবাগৰাকীও স্বনামধন্য ব্যক্তিক সম্বৰ্ধনা জ্ঞাপন কৰা হয়। পতাকা উত্তোলনেৰে আৰম্ভ কৰা হয় বিহু কাৰ্যসূচী। অনুষ্ঠানত বিহু নৃত্য, হুঁচৰি, ৱাংগালা নৃত্য প্ৰদৰ্শন কৰা হয়। ৱাংগালা নৃত্য পৰিৱেশন কৰে গাৰু ছাত্ৰ সন্থাই। বন্যাঢ্য সাংস্কৃতিক শোভাযাত্ৰাৰে মহানগৰীৰ লতাশিলত আৰম্ভ হ'ল গুৱাহাটী বিহু সন্মিলনী। শোভাযাত্ৰাৰ পাছত পৰিৱেশন কৰা হয় বিভিন্ন জাতি জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতি। বিহু কাৰ্যসূচীত অংশগ্ৰহণ বহু সংখ্যক বিশিষ্ট ব্যক্তি। গৰু বিহু উদযাপন কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ। তিনিচুকীয়াৰ বজালতলীৰ যুৱসংঘ আৰু পুথিভঁৰালৰ উদ্যোগত আয়োজন কৰা হয় গৰু বিহু। গৰু বিহুৰ অনুষ্ঠানত অংশগ্ৰহণ কৰে কেন্দ্ৰীয় মন্ত্ৰী তথা ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালে। পৰম্পৰা অনুসৰি গৰু বিহুৰ দিনা আমৰলি টোপ খাই বিধায়ক প্ৰশান্ত ফুকনে জুৰিলে বিহু। এফাকি বিহু জুৰি ৰাজ্যবাসীক শুভেচ্ছা দিলে বিজেপিৰ ডিব্ৰুগড়ৰ জ্যেষ্ঠ বিধায়ক প্ৰশান্ত ফুকনে। বিহু নাছিলে বিধায়ক পদ্ম হাজৰিকাই। পত্নী পুত্ৰসহ কন্যাকাৰ পৰিয়ালৰ লগত বিহু নাচি বিধায়কজনে উপভোগ কৰিলে ৰঙালী বিহুৰ আনন্দ। অসমবাসীলৈ বিধায়কজনে যাচিলে বিহু শুভেচ্ছা। বজালীত গৰু বিহু পালন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস। মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসেও পৰম্পৰা ৰক্ষা কৰি গাঁৱৰ ৰাইজৰ সৈতে একেলগে মিলি পহুমৰা নৈ গৰু বিহু উদযাপন কৰিছে। বজালীৰ শান্তিপুৰ মেধিকুচিত গৰু বিহুৰ আনন্দ। বনিয়াটো গাঁৱৰ কৃষকসকলে সাতামপুৰুষীয়া ৰীতি নীতি মানি পালন কৰে গৰু বিহু। গোধনক নোৱাই ধুৱাই শ্ৰীবৃদ্ধি কামনাৰ কৃষিজীৱী গঞাৰ গৰু বিহুক লৈ ব্যস্ত হৈ পৰিল ৰঙিয়াৰ কৃষিজীৱী ৰাইজ। মহানগৰীৰ সমীপৰ ডিমৰিয়াত গৰু বিহু পালন। কাৰ্বিসকলে চৰং লাং কাপ্লো গৰু গা ধোৱা পৰ্ব পূৰ্বৰ পৰম্পৰা অনুসৰি সম্পন্ন কৰে। ভদাইকুচিৰ কাৰ্বি সমাজে দুপৰীয়াৰ ভাগত এই কাৰ্য সম্পন্ন কৰে। গৰু বিহুৰ দিনা শিৱসাগৰত কণী যুঁজ প্ৰতিযোগিতা অনুষ্ঠিত হয়। সামাজিক সাংস্কৃতিক অনুষ্ঠান ঐক্যৰ উদ্যোগত অনুষ্ঠিত কৰা হয় কণী যুঁজ প্ৰতিযোগিতা। প্ৰতিযোগিতাত শিৱসাগৰ জিলা আয়ুক্ত আদিত্য বিক্ৰম যাদৱেও অংশগ্ৰহণ কৰে। গৰু বিহু উদযাপন বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ। ৰঙিয়াৰ নিজা ঘৰৰ বিজেপি সভাপতিয়ে পালন কৰে গৰু বিহু। গৰু গা ধুৱাই নোৱাই পৰম্পৰা ৰক্ষা কৰিলে ভৱেশ কলিতাই। গৰু বিহু পালন বিধায়ক পদ্ম হাজৰিকাৰ। বিধায়কগৰাকীয়ে নদুৱাৰ সমষ্টিৰ কন্যাকা বহুমুখী কৃষি পামত উদযাপিত কৰে গৰু বিহু। বিধায়ক হাজৰিকাৰ উপস্থিতিত পৰম্পৰাগত নিয়ম অনুসৰি গৰু বিহু উদযাপন কৰা হয়। মহানগৰীত বিদ্যালয়ৰ বিহু উদযাপন। পাঞ্জাবাৰীস্থিত গুৱাহাটী পাব্লিক স্কুলত বিহুৰ অনুষ্ঠান। কণ কণ ছাত্ৰ ছাত্ৰীসকলৰ লগতে শিক্ষাগুৰুসকলে পৰম্পৰাগত সাজপাৰ পৰিধান কৰি বিহু গাই বিহু নাচি আনন্দ উল্লাস কৰে। কঁকাল ঘূৰাই বিহু নাছিলে বিধায়কে। তেজপুৰৰ ডিপুটাত ৰঙালী পাৰ ভঙা উচা। ডিপুটা নৈ পাৰত গৰু বিহু উদযাপন। ডিপুটা আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ উদ্যোগত উদযাপন কৰা হয় গৰু বিহু। কৰ্মশালাত অংশগ্ৰহণকাৰী শতাধিক প্ৰতিযোগীয়ে নৈ পাৰত নাছিলে বিহু। হুঁচৰি গাবলৈ ওলাই আহিল বেবেজীয়া ৰায়ডঙীয়াৰ গাঁৱৰ মহিলাসকল। গৃহস্থৰ চোতালে চোতালে হুঁচৰি পৰিৱেশন কৰি আশীৰ্বাদ দিলে ৰায়ডঙীয়া গাঁৱৰ মহিলাসকলে। বিহুৰ আনন্দত মতলীয়া হৈ পৰিল গোৱালপাৰাৰ মহিলাসকল। গৰু গা ধুৱাই ঘৰৰ কাম শেষ কৰি মুকলি পথাৰত জেং বিহু নাছিলে গোৱালপাৰাৰ বাকাইটাৰী মহিলাসকলে। সন্ধিয়ালৈ ঘৰে ঘৰে গৈ জেং বিহু পৰিৱেশন কৰিব মহিলাসকলে। নলবাৰীতো দেখিবলৈ পোৱা গৈছে আনন্দ উল্লাস। নলবাৰী মিলিজুলি জেং বিহু হুঁচৰি দলে মঞ্চত অনুষ্ঠান পৰিৱেশনৰ বাবে আখৰাত ব্যস্ত হৈ পৰিছে। জাতীয় সাজপাৰ পিন্ধি শেষ আখৰা কৰিছে মহিলাসকলে। মহানগৰীৰ আজাৰাত বান্ধৱী জেং বিহু দলে আখৰা কৰিছে। জেং বিহুৰ আখৰাত ব্যস্ত হৈ পৰিছে মহিলাসকল। পহিলা বিহুৰ দিনাৰ পৰা দলটোৱে অনুষ্ঠান আৰম্ভ কৰিছে। আজাৰাৰ পৰা যাত্ৰা আৰম্ভ হ'ব বান্ধৱী জেং বিহু দলৰ। প্ৰতি বছৰে নিজৰ পৰিয়ালৰ পৰা বহু দূৰ আঁতৰি থাকি কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বন্যজন্তুৰ সুৰক্ষাৰ ক্ষেত্ৰত দিনে নিশাই কৰ্তব্য পালন কৰি আহিছে কাজিৰঙাৰ বনকৰ্মীসকলে। বন্ধুক এৰি বনৰ মাজতে বিহু গীত গাই বিহু উদযাপন কৰিলে বনকৰ্মীসকলে। ওদালগুৰি জিলাৰ ঝাৰগাঁৱত গৰু বিহুৰ আনন্দ। পিছপৰি ৰোৱা নাই অসমৰ এটি অভিন্ন জনগোষ্ঠীৰ ৰাভাসকল। নিজৰ পৰম্পৰাগত জাতীয় সাজপাৰ পৰিধান কৰি ডেকা গাভৰু সকলো ওলাই আহিছে গৰু গা ধুৱাবলৈ নৈ পাৰলৈ। মহানগৰীত গৰু বিহুৰ আনন্দ। মহানগৰীৰ হাওকুচিত উন্নয়ন জোনাকী নগৰত উদযাপন কৰা হৈছে গৰু বিহু। পতাকা উত্তোলনেৰে আৰম্ভণি হয় কাৰ্যসূচীৰ। সাতামপুৰুষীয়া পৰম্পৰা ৰক্ষা কৰিলে মহানগৰবাসীয়ে। অতি কামৰূপৰ বকৌ জামবাৰীত গৰু বিহুক লৈ উখল মাখল পৰিৱেশ। গৰু গা ধুৱাই নোৱাই সাতামপুৰুষীয়া পৰম্পৰা ৰক্ষা কৰিলে অঞ্চলবাসীয়ে। আমবাৰী জানত গৰু গা ধুৱাবলৈ গলে গলে ওলাই আহিল ৰাইজ। মঙলদৈ শ্ৰী শ্ৰী বিষ্ণু মন্দিৰ আৰু সমন্বয় আদৰ্শ সংঘৰ উদ্যোগত সমূহীয়া গৰু বিহু উদযাপন। মঙলদৈ নদীৰ পাৰত সমূহীয়াভাৱে গৰু গা ধুৱালে হালৈ পাৰা গাঁৱৰ ৰাইজে। গৰু গা ধুৱাৰ সমান্তৰালকৈ ৰাইজে জুৰিলে বিহু গীত।
যোৰহাটৰ ঐতিহাসিক ভোগদৈ নদীৰ পাৰত পৰম্পৰা ৰক্ষা কৰি উল মালহেৰে গৰু বিহু উদযাপন কৰা হয়। অঞ্চলটোৰ শিশুৰ পৰা বৃদ্ধলৈকে সকলো ওলাই আহি ঘৰৰ গৰুকেইটাক মা হালধিৰে নোৱাই ধুৱাই ভোগদৈ নদীত গা ধুৱাই পৰম্পৰা ৰক্ষা কৰে। একে পৰিৱেশ ৰহাৰ পহুপুৰী অঞ্চলত কলঙৰ পাৰত নিজৰ গোধনসমূহক নোৱাই ধুৱাই গোধনৰ শ্ৰীবৃদ্ধি কামনা কৰি সকলোৱে মিলি মনৰ আনন্দত জুৰিলে বিহু। গৰু বিহু উপলক্ষে সমগ্ৰ ৰাজ্যজুৰি উখল মাখল পৰিৱেশে বিৰাজ কৰে। বৰপেটাৰ বিভিন্ন সম্প্ৰদায় ভাষাভাষী লোকেও অসমীয়াৰ বিহুটি উল মালহেৰে পালন কৰে। বৰপেটাৰ নিকটৱৰ্তী মাধৱনগৰৰ বঙালী সম্প্ৰদায়ৰ লোকসকলে উৎসাহ উদ্দীপনাৰে গৰু বিহু পালন কৰে। বঙাইগাঁৱৰ বৰখাটাত কোচ ৰাজবংশী জনগোষ্ঠীয় নীতি ৰীতি নীতিৰ মাজেৰে গৰু গা ধুওৱা হয়। পৰম্পৰাগত নিয়ম অনুসৰি সকলোৱে মিলি নৈত মাছ মাৰে। মহিলা আৰু যুৱতীসকলে পৰম্পৰাগত সাজ পোছাক পাতানি পৰিধান কৰি গোৱালিনীকে আদি কৰি কোচ ৰাজবংশীৰ লোক নৃত্যত অংশগ্ৰহণ কৰে। গহপুৰতো দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা ব্যস্ততা। দৃশ্য হৈছে গহপুৰৰ ঘেঁহুৱা চাপৰি। গৰু বিহুক লৈ ব্যস্ততাৰ অন্ত নাই কৃষিজীৱী গাঁৱৰ মাজত। গৰু বিহু ব্যস্ততাৰ মাজতে কলিয়াবৰত ৰাইজে জুৰিলে বিহু। কলিয়াবৰৰ চহা গ্ৰামাঞ্চলত গৰুৰ গাত মাহ হালধি ঘঁহি বিহু গীত জুৰি এপাক নাচি আনন্দত আত্মহাৰা হৈ পৰিল গাঁৱৰ মহিলা। ৰাজ্যজুৰি গৰু বিহুৰ উখল মাখল পৰিৱেশ। মৰাণৰ সমীপৰ বেতনী সোণোৱাল গাঁৱত পৰম্পৰা অনুসৰি গৰু গা ধুৱাই গৰু শ্ৰীবৃদ্ধি কামনা কৰিছে গাঁওবাসীয়ে। শিৱসাগৰতো পোৱা পৰম্পৰাগত ৰীতি নীতিৰে গৰু গা ধোৱাৰ পাছত আনন্দ উৎসাহ প্ৰকাশ কৰিছে ৰাইজে। শিৱসাগৰ কালুগাঁও কঠালবৰীয়াত গৰু গা ধোৱাৰ পিছত মুকলি পথাৰত ডেকা গাভৰু আবাল বৃদ্ধ বনিতা সকলো লগ লাগি বিহু নাচি আনন্দ উৎসাহত মতলীয়া হৈ পৰে। তিনিচুকীয়া মাকুম জ্যোতিনগৰত গৰু বিহু উদযাপন। প্ৰতিবাৰৰ দৰে সমজুৱাকৈ এইবাৰো ৰাইজে পালন কৰিছে গৰু বিহু। বাক্সা জিলাৰ বৰিমা ঘাটটোতো পুৱাই কৃষকসকলে মৰা পাগলা দিয়া নদীৰ পানীত নিজৰ পোহনীয়া গৰুকেইটা নোৱাই ধোৱাই সুস্বাস্থ্য আৰু দীৰ্ঘায়ু কামনা কৰে। এই লৈ নৈ পাৰত এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হয়। কিয়ক ব্যস্ততাৰ অন্ত নাই কৃষিজীৱী গঁয়াৰ। জাজি নদীৰ দৃশ্য দেখুৱাইছো। সমূহীয়াকৈ গৰুক গা ধুৱাবলৈ দলে বলে ওলাই আহিছে কৃষিজীৱী গঁয়া। গোধনৰ শ্ৰীবৃদ্ধি কামনা কৰি চহা কৃষক ৰাইজে পালন কৰিছে গৰু বিহু। গুৱাহাটীতো এতিয়া পৰম্পৰা ধৰি ৰখাৰ যুঁজ। ঘৰে ঘৰে ভৰি থকা গোহালিৰ গৰু নাথাকিলেও দুই এক গাঁৱত এতিয়াও গৰুৰ আদৰ সন্মান একেদৰে আছে। উত্তৰ গুৱাহাটীৰ ৰংমহল আঠগাঁৱত গৰু বিহুৰ পাৰ ভঙা উৎসাহ। নৈৰ পৰিৱৰ্তে পানীকলৰ পানীৰে গৰু ধুৱাই উদযাপন কৰিছে গৰু বিহু। মৰিগঞ্জ জিলাৰ আদৰকোণা ঘিলাইজান আদি অসমীয়া গাঁৱত পৰম্পৰাগত ৰীতি নীতিৰে পালন কৰা হৈছে গৰু বিহু। সমগ্ৰ ৰাজ্যৰ লগতে কৰিমগঞ্জ জিলাৰ অসমীয়া গাঁওসমূহত পুৱাৰে পৰা দেখা গৈছে গৰু বিহুৰ ব্যাপক ব্যস্ততা। দেওবাৰে মানুহ বিহু। ব্যস্ততাৰ অন্ত নাই অসমীয়া শিপিনী আৰু শিপিনীয়ে তাঁতশালত বৈ উলিয়াইছে বিহুৱানখন। বিহু পিঠা পনা বনোৱাত ব্যস্ত হৈ পৰিছে সকলো। উজনি নামনিত আৰম্ভ হৈছে ৰঙালী বিহুৰ পাৰাপাৰ হিংসা। ধুবুৰী কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনীৰ আৰম্ভণি। ধুবুৰীৰ ৰাজা প্ৰভাত চন্দ্ৰ বৰুৱা খেলপথাৰত ধুবুৰীত তিনিদিনীয়া কাৰ্যসূচী। 75খন পতাকা উত্তোলনেৰে শুভাৰম্ভ হয় বিহু কাৰ্যসূচী। প্ৰথম দিনাই উলিওৱা হ'ল সাংস্কৃতিক শোভাযাত্ৰা। ইটানগৰত ৰঙালী বিহু উদযাপন। অৰুণাচল প্ৰদেশৰ নাহৰলগুণত বসবাস কৰা অসমীয়াসকলে উদযাপন কৰে ৰঙালী বিহু। পৰম্পৰাগত সাজ পোছাকত বিহুৰ অনুষ্ঠানলৈ ওলাই আহিল অসমীয়া ৰাইজ। চতৰ সংক্ৰান্তিৰ দিনা লোকাৰণ্য কোকৰাঝাৰৰ বাওখুংগ্ৰী পাহাৰ হৰ্ণাগুৰিৰ বাওখুংগ্ৰী পাহাৰৰ নামনিত উদযাপন কৰা হয় বাওখুংগ্ৰী মহোৎসৱ আৰু পাহাৰ বগোৱা পৰম্পৰা। সাগৰ পৃষ্ঠৰ পৰা প্ৰায় 3000 ফুট উচ্চতাত অৱস্থিত বাওখুংগ্ৰী পাহাৰ। যোৱা স্বায়ত্তশাসিত পৰিষদৰ প্ৰতিষ্ঠা দিৱস পালন দিনযোৰা কাৰ্যসূচীৰে মৰিগাঁও তুলমালহেৰে পালন কৰা হৈছে 29তম প্ৰতিষ্ঠা দিৱসটো। প্ৰতিষ্ঠা দিৱসৰ উপলক্ষে আয়োজন কৰা হয় ভিন্ন কাৰ্যসূচী। তামিলনাডুৰ থুথুকুডিৰ শ্ৰী চেম্বাহাৱল্লী আম্মান মন্দিৰত উখল মাখল পৰিৱেশ। পাংগুনি উথিৰামত অংশগ্ৰহণ কৰিলে ভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ ভক্তই। তামিলনাডুত থিমিথি ফেষ্টিভেলৰ আনন্দ। মইলাদুথুৰাই জিলাৰ থাৰংগমৰিত উদযাপন কৰা হৈছে থিমিথি ফেষ্টিভেল। ফায়াৰ ৱাকিং বুলিও জনাজাত এই থিমিথি ফেষ্টিভেল। ইয়াৰ সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছো। নমস্কাৰ।